নমস্কার দর্শকবিন, মই বসন্তৰা সুব্বা। দর্শকবিন, বিশ্বকা বিভিন্ন মুলকৰুমা ফৈলিন্দৈ গৰিকো কৰোনা ভাইৰাছৰ ত্ৰাস বঢ়ি গৈকো কোভিড 19 ভাইৰাছৰ উচ্চ জোখিমা নেপাল পনি ৰৈকো সন্দৰ্ভমা নেপাল চৰকাৰলি গৰিকো লকডাউন কো প্ৰভাৱ ঝাপা জিলা কমলগাঁও পালিকা ৱাৰ্ড নম্বৰ 3 স্থিত কিৰখা বজাৰমা পনি দেখা পৰিকো ছ। कोरोना भाइरस को जोखिम बावजूद पनि तपाईहरु माझ कोरोना भाइरस बाट पर्न गएको अवस्था देखाउन आज म केरखा बजारमा उपस्थित भएर यो भिडियो देखाउन गइरहेको छु।